তো হ্যালো দোস্ত, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। তো মই আজি আহিছো সাইটলৈ। তো সাইটত আহিছো কাম কৰিবলৈ, কাৰণ মই কাম কৰোঁতো সবেই জানে। তো মই কি কাম কৰোঁ কোনো নাজানে। তো একচুৱেলি মানে সেইটো আজি দেখাম। আৰু আজি অলপ ছাদৰ ওপৰত আছো, মানে আহিছোঁ যদি অলপ মানে ছাদৰ ওপৰত যাওঁ অলপ ঠাণ্ডাৰ বস্তু। তো আহিছোঁ যদি বেকগ্ৰাউণ্ডটো অলপ চাওক, ভাল লাগে ধুনীয়া বেকগ্ৰাউণ্ড। বহুত ভাল লগা বস্তু। তো মই কি কাম কৰোঁ, তো মই আজি আপোনালোকক মানে ডাইৰেক দেখাম। তো ফলক দেৰি নকৰি ভিতৰলৈ চাওঁ আৰু মোৰ মিস্ত্ৰীবিলাক কি কাম কৰি আছে আপোনাক দেখাই আছোঁ। মানে কেচিং ফিট হৈ আছে, এই আমাৰ মিস্ত্ৰী মানে বুট ফিটিং কৰি আছে। একচুৱেলি মানে মোৰ খুৰা হয়, তো খুৰা হ'লেও মানে একেলগে আমি কাম কৰোঁ চবেই মিলি পিনে। একচুৱেলি আমি লাইনৰ কাম কৰোঁ, এইটো ইলেক্ট্ৰনিক হয়, ইলেক্ট্ৰনিকৰ কাম কৰোঁ, ৱাৰমেনৰ কাম আমি কৰোঁ। তো একচুৱেলি মানে আমি ভাড়া বান্ধি লৈছোঁ আজি, যিহেতু ছাদৰ ওপৰত মানে টপত আৰু চিৰিৰ লাইনৰ কাম কৰি আছোঁ টু এ চুইজত। তো সেইকাৰণে মানে আমি অলপ ভাড়া চাড়া ভান্দি লৈছোঁ, নহ'লে মানে ইয়াতে গুড়াও ফিটিং নহয়, জকলাও ফিটিং নহয়। তো গুড়াটো ভান্দি লৈছোঁ। তো এইটো এটা আমাৰ মিস্ত্ৰী আৰু মই নিজে আছোঁ, আৰু এইখিনি বহি অলপ চাদা খাই আছে, অলপ ৰেষ্ট লৈ আছে। তো বহুত আছে কাম, এইখিনি মিস্ত্ৰীবিলাকে কাম কৰি আছে আৰু তলত দুজন মিস্ত্ৰী। আজি আৰু বহুত কাম বাকী আছে, মানে মিস্ত্ৰীবিলাকে তলত বেছি, গোটেইকেইটা মিস্ত্ৰী আছে, পাঁচটামান আছে, তলত পাঁচটা কাম চলি আছে। এটা আছে আপোনাৰ আণ্ডাৰগ্ৰাউণ্ড, এটা হ'ল অপেন, অপেনটো হ'ল কেচিঙত, আৰু আণ্ডাৰগ্ৰাউণ্ড যিটো সেইটো ৱাল কাটিব লাগে। তো আমি আণ্ডাৰগ্ৰাউণ্ড নকৰোঁ, মানে এইটো সৰু সুৰা কামটো, মানে সেইকাৰণে কেচিং কাম কৰি আছোঁ ওপৰতে। মানে কাম কোনো এটা কাম মানে সৰু নহয়, কাম যিটো কৰা যায় সেইটো মোৰ ওচৰত মই যিটো কৰোঁ মোৰ ওচৰত সেইটো কামে ডাঙৰ, বহুত ডাঙৰ। তো হেৰি নকৰি মানে বহুত বহুত টাইম ৰখি আছিলোঁ। তো এতিয়া বহুতকেইটা অলপ ফিটিং কৰোঁ আৰু মোৰ কাম চাই ভাল লাগিছে। সাবস্ক্রাইব কৰিব, লগতে শ্বেয়াৰ কৰিব, লাইক কৰিব। বাই বাই।